হ্যালো বন্ধু অকল, আপোনালোক সকলোকে পুনৰ স্বাগতম জানাইছো মোৰ নতুন এটা ভিডিঅ'লৈ। বন্ধু অকল, এইটো যিটো কাম এতিয়া বৰ্তমান চলি আছিলে তাৰে মই ভিডিঅ' বহুতকেইটা ভিডিঅ' দিলোঁ, আপোনালোকে নিশ্চয় চাইছে বন্ধু অকল। গতিকে আজি ইয়াতে শেষ দিন, আজি ইয়াতে আমি কাম শেষ কৰিলোঁ বৰ্তমান। গতিকে আজি ভিডিঅ'টো বেছি লম্বা নহয়, আজি শেষৰ ভিডিঅ' এইটো। আজিৰ পৰা আমি ইয়াতে কামত নাহোঁ, আজি ইয়াতে কাম ফিনিচিং কৰিলোঁ। গতিকে আমাৰ আপোনালোকক মই গোটেই থ্ৰী বেডৰুমৰ যিকেইটা ৰুম মই ৰং কৰিছিলোঁ গোটেইকেইটা মই আপোনালোকক দেখুৱালোঁ। এতিয়া আপোনালোকৰ ইয়াত দেখিছে বাথৰুমত মানে গোটেইখিনি ভিতৰত থ্ৰী বেডৰুম ৰং কৰি হৈ যোৱাৰ পিছত যিখিনি ৰং আমাৰ বাচা কোচা থাকিলে সেইখিনি আমি বাথৰুমত ইউজ কৰি দিছোঁ বৰ্তমান। সেই ভিতৰত মাৰ কালাৰে হয় আৰু গোটেইখিনি আমি মিক্স কৰি পেলাই এতিয়া আমি বাথৰুমত ইউজ কৰি দিছোঁ। এইটো দেখিছে, এইটো পিংক কালাৰ মাৰিছোঁ এটা বাথৰুমত আৰু ইফালতো গ্ৰীণ মাৰিছোঁ। আৰু বন্ধুসকল, বাহিৰৰ যিখিনি জেগা আছে তাতো আমি পিংকেই মাৰিছোঁ। আৰু যিটো মই টেংকিটো দেখালোঁ প্ৰথম, তাতে আমি মাৰিছোঁ চিমেণ্ট পেইণ্ট। আগতে মই চিমেণ্ট পেইণ্টৰ ভিডিঅ'টো আপোনালোকক দেখুৱাইছোঁ কেনেকৈ মৰা যায়, গতিকে সেইটো ভিডিঅ' সেয়া ৰঙেই মাৰিছোঁ। আমাৰ লগৰ এজন এতিয়া বৰ্তমান মাৰি আছে। আৰু ওপৰত যিটো টেংকিৰ ষ্টেণ্ড আছিলে, ষ্টেণ্ডটোত আমি ব্লু কালাৰ মাৰিছোঁ, অলপ লাইট ব্লু, স্কাই ব্লু টাইপৰ কালাৰটো মাৰি দিছোঁ। আপোনালোকে চাওক, এবাৰ ভালকৈ ধৰিব নোৱাৰিব তথাপিও মই দেখাই দিছোঁ, বহুত ওপৰত আছে। গতিকে আমাৰ আজি ইয়াতে কাম ফিনিছ হৈ গ'ল বন্ধুসকল। আৰু এটা বস্তু মই শেষত দেখাম ইয়াতে, গতিকে ভিডিঅ'টো চাই থাকক। আৰু চেনেলটোত যদি কোনোবা নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। সেই চেনেলটোৰ যোগেদি আপোনালোকে পেইণ্টৰ ভিডিঅ'বোৰ চাবলৈ পাব বন্ধুসকল। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে কমেণ্ট কৰিব আৰু লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বন্ধুসকল। ইয়াত দেখিছে এইটো চিমেণ্ট পেইণ্ট, এইটো ভিডিঅ' মই আপোনালোকক এবাৰ দেখাইছিলোঁ, গ্ৰীণ কালাৰ চিমেণ্ট পেইণ্ট যেতিয়া মই ইউজ কৰিছিলোঁ তেতিয়া আপোনালোকক মই দেখাইছিলোঁ। ইয়াতে আমি গ্ৰীণ কালাৰ লোৱা নাই, এইটো ক্ৰীম কালাৰ হয়। গতিকে ইয়াত দেখিছে বন্ধুসকল, এতিয়া বৰ্তমান এইটোৰ মই আপোনালোকক দেখুৱাইছোঁ আগতে। ইয়াতে দেখিছে এইটো ষ্টেনচিল মাৰিছোঁ আমি, আজি শেষ দিন, আজিয়ে মাৰিছোঁ। এইটো বাবাৰ ষ্টেনচিল হয়, গতিকে কেনেকুৱা লাগিছে জনাব। আমি মাৰিছোঁ আজি ইয়াতে, ইয়াত বহুত চিম্পুলকৈ মাৰিছোঁ, আগৰ ডিজাইনৰ নিচিনা বহুত ঘনকৈ মৰা নাই। ইয়াত মাত্ৰ এখন হলত এই এজন বাবাই মাৰিছোঁ আৰু ইফালে আছে, সেইফালে এইটো এটা ফুল দেখিছে, আৰু লগতে বাল হনুমান এজন আছে, সেইজনো মাৰিছোঁ, দেখিছে এজন বাল হনুমান, আৰু লগতে কাষত আৰু এটা ফুল আছে। এই তিনিটাই মাৰিছোঁ, পিংক কালাৰৰ ওপৰত বগা মাৰিছোঁ, এইফালে য়েল্ল'টো বগাই মাৰিছোঁ, কালাৰ বেলেগ দিয়া নাই। কিছুমানে হয়তো গ'ল্ডেনো দিয়ে, গতিকে মই পিংকৰ ওপৰত বগাটোৱে ভাল পালোঁ, গতিকে বগাটো দিলোঁ। গতিকে বন্ধুসকল, এইটো ভিডিঅ' আজি ইমানতে সামৰণি মাৰিম, আৰু আগলৈ আপোনালোকে ভিডিঅ'বোৰ চাই থাকিব। আৰু এইটো ছাইড ইমানতে সামৰণি মাৰিলোঁ, তাৰপিছতে আমি আকৌ নতুন ছাইডত যেতিয়া যাম আকৌ মই ভিডিঅ' বনাই আপোনালোক দেখাম। গতিকে বন্ধুসকল, ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ, ধন্যবাদ।